কম্পিটিটিভ এক্সামৰ জে ডাবল ই এডভান্স নাইবা নীট এক্সামৰ কাৰণে যদি ছেল্ফ ষ্টাডি কৰা হৈছে তেতিয়াহ'লে কেইখনমান কিতাপ খুব প্ৰয়োজনীয়। মই কেইখনমান কিতাপ কৈ দিব বিচাৰিছোঁ। যদি নিজে প্ৰিপেৰেশ্যন কৰা হৈছে তেতিয়াহ'লে আমি মডাৰ্ণ এ বি চি অফ ফিজিক্স সতীশ কুমাৰ গুপ্তা, এইখন এখন খুব ষ্টেণ্ডাৰ্ড কিতাপ হয়। চিম্প্লিফাইড ফিজিক্সো ল'ব পাৰি এছ এল এৰোৰা। এইখনত প্ৰিভিয়াছ ইয়েৰ বহুত কুৱেশ্যন দিয়া থাকে আৰু ইয়াত কনচেপ্টটো অলপ ডিটেইলছকৈ দিয়া থাকে। এখন কিতাপ ইউজ কৰিব পাৰি যদিহে ছেল্ফ ষ্টাডি কৰা হৈছে। ইয়াৰ লগতে প্ৰিভিয়াছ ইয়েৰ যি কুৱেশ্যন পেপাৰ থাকে বজাৰত বহুতো পোৱা যায়, ফ্লিপকাৰ্ট বা এমাজনতো উপলব্ধ বা কিতাপৰ দোকানতো পোৱা যায়। তাৰ ভিতৰত মোৰ চকুত পৰা এই দিশা প্ৰকাশনৰ ইৰৰলেছ 45 প্ৰিভিয়াছ ইয়েৰ্ছ আই আই টি জে ই এডভান্স, এইটো মই যেতিয়া কিনা হৈছিলে এইটো 18 এডিশ্যন আছিলে, তাত 1970 বা 2022 আৰু জে ডাবল ই মেইনছৰ 2013 আৰু 2022লৈকে চেপ্টাৰ ৱাইজত আৰু টপিক ৱাইজত ছল্ভ কৰা পেপাৰবিলাক দিয়া আছিলে। এইখন এইকাৰণে ভাল বুলি কৈছোঁ, যদি কোনোবা এটা ষ্টুডেণ্ট ক্লাছ 11th আছে এজনে কিতাপখন ল'ব পাৰে আৰু 12th থকাজনটো লাগিবই। 11th আৰু 12th ইয়াত আমাৰ যিকেইটা চেপ্টাৰ দিয়া আছে ক্লাছ 11th, ফাৰ্ষ্টটো দিয়া আছিলে ফিজিকেল ৱাল ইউনিটছ এণ্ড মেজাৰমেণ্ট, মোশ্যন ইন এ ষ্ট্ৰেট লাইন, মোশ্যন ইন এ প্লেন, মোশ্যন লজ অফ মোশ্যন, ৱৰ্ক এনাৰ্জি এণ্ড পাৱাৰ, ছিষ্টেম অফ পাৰ্টিকুলছ এণ্ড ৰটেশ্যনেল মোশ্যন, গ্ৰেভিটেশ্যন, ঠিক তেনেকৈ মেকানিকেল প্ৰপাৰ্টিজ অফ ছলিডছ, মেকানিকেল প্ৰপাৰ্টিজ অফ ফ্লুইড, থাৰ্মেল প্ৰপাৰ্টিজ অফ মেটাৰ, থাৰ্মডাইনামিক্স, কাইনেটিক এনাৰ্জি, অচিলেশ্যন আৰু ৱেভছ। ক্লাছ 11th ফিজিক্সৰ যিকেইটা টপিক আছে চেপ্টাৰ আছিলে এই গোটেইকেইটা ইয়াত দিয়া আছে। ঠিক তেনেদৰে ক্লাছ টুৱেলভৰ যিটো ইলেক্ট্ৰিক চাৰ্জ এণ্ড ফিল্ডছ, ইলেক্ট্ৰিচিটি পটেঞ্চিয়েল কেপাচিটেন্স, কাৰেণ্ট ইলেক্ট্ৰিচিটি, মুভিং চাৰ্জেছ এণ্ড মেগনেটিজিম এণ্ড মেটাৰ, ইলেক্ট্ৰমেগনেটিক ইণ্ডাকশ্যন, অল্টাৰনেটিং কাৰেণ্ট, ইলেক্ট্ৰমেগনেটিক ৱেভছ, ৰে অপটিক্স এণ্ড অপ্টিকেল ইনষ্ট্ৰুমেণ্ট, ৱেভ অপটিক্স, ডুৱেল নেচাৰ অফ ৰেডিয়েশ্যন এণ্ড মেটাৰ, এটমছ, নিউক্লি, ছেমিকণ্ডাক্টৰ ইলেক্ট্ৰনিক্স, মেটেৰিয়েলছ, ডিভাইচেছ এণ্ড ছিম্পল চাৰ্কুইটছ আৰু কমিউনিকেশ্যন ছিষ্টেম। এতিয়া কমিউনিকেশ্যন ছিষ্টেমটো ক্লাছ টুৱেলভত বৰ্তমান নাই, ছিলেবাছত তুলি দিয়া হৈছে। বাৰু যি হ'লেও ইয়াত এই কিতাপখনত প্ৰথমতে কুৱেশ্যনবিলাক দিয়া থাকে। ইয়াত চবতকৈ ভাল কথাটো যে কি কুৱেশ্যনবিলাক মিক্স আপ কৰি দিয়া নাই, ইয়াত চেপ্টাৰ ৱাইজত দিয়া আছে আৰু প্লাছ লগতে কি হৈছে যে ক্লাছ 11খিনি 11ভাৱে আৰু 12খিনি 12ভাৱে দিয়া আছে। গতিকে ক্লাছ 11ত পঢ়া এজন ষ্টুডেণ্টৰ কাৰণে কি হ'ব যে ই ক্লাছ 12খিনি মিক্স আপ নকৰাকৈ পঢ়িব পাৰিব। যেনেকৈ ফিজিকেল ৱাৰ্ণেছ ইউনিটত এণ্ড মেজাৰমেণ্টত ইয়াত দিয়া আছে কুৱেশ্যনবিলাক এনেকৈ দি দিছে আৰু ইয়াৰ আনচাৰটো কুৱেশ্যনবিলাক দিয়া আছে। আৰু ইয়াত চবতকৈ ভাল কথাটো হৈছে কি ইয়াত মেইন এক্সামৰ ফাৰ্ষ্ট শ্বিফ্ট, ছেকেণ্ড শ্বিফ্ট চব এইবিলাক পাৰ্ট পাৰ্টকৈ দিয়া আছে। এইটো ছেকেণ্ড ফেজত হৈছিলে, এইটো ফাৰ্ষ্ট ফেজত হৈছিলে এক্সামটো, তাৰ ৱাইজত দিয়া আছে কুৱেশ্যনবিলাক। আৰু ইয়াৰ এনচাৰ কি বুলি ইয়াত দিয়া থাকে আৰু ডিটেইলকৈ এনচাৰটো দিয়া থাকে। এতিয়া যিটো আমাৰ কুৱেশ্যন আছিলে প্ৰথম কুৱেশ্যনটোত, তাত ডিটেইল ইউনিট অফ ফিজিকেল কোৱান্টিটিজ যিটো কুৱেশ্যন আছিলে ওৱান, এইটো মই দেখুৱাই দিছোঁ। এম চি কিউটো এনচাৰটো আছিলে, এক নম্বৰ কোৱান্টিটিটো ইয়াত সুধিছিলে যে টৰ্কটো কাৰ লগত আছেগৈ, মেথছ লিষ্ট কৰিব লাগিছিলে লিষ্ট ওৱান লিষ্ট টুৰ লগত। এতিয়া আমাৰ ডিটেইল এনচাৰটো ইয়াত দিয়া আছে বেক চাইডে।
গতিকে এখন নিজে পঢ়ি বুজিবলৈ বহুত উজু। ডিটেইল ডিটেইল যে আছে হিন্স আৰু চলিউশ্যন বুলি দিয়া আছে, ডিটেইল চলিউশ্যন যিটো বেলেগ বুকত অলপ কম ডিটেইলছবোৰ। ঠিক তেনেদৰে ক্লাছ টুৱেলভৰ ক্লাছ টুৱেলভৰ কাৰণে চেপ্টাৰটোতো বেলেগকৈ দিয়া থাকে। ইলেক্ট্ৰিক চাৰ্জেছ এণ্ড ফিল্ডছ আছিলে, আৰু ইয়াৰ আনচাৰটো ডিটেইল আনচাৰটো লাষ্টলৈ দিয়া থাকিব। এইদৰে হিন্টছ এণ্ড চলিউশ্যন বুলি থাকিব চেপ্টাৰ ৱাইজত। গতিকে কি হ'ব, এজন ষ্টুডেণ্টে নিজে পঢ়োঁতে চেপ্টাৰটো আৰু কুৱেশ্যনটো আৰু এনচাৰটো যদি বুজি পোৱা নাযায়, নিজে বুজি পাবৰ কাৰণে এই কিতাপখনত বৰ সুন্দৰকৈ দিয়া আছে। গতিকে এইখন কিতাপ ল'বলৈ কওঁ, যদিহে নিজে কোনো কোচিং কৰা নাই, যিটো ইয়াৰলেছৰ দিশা প্ৰকাশনৰ হয়। এখন আছে ফিজিক্সৰ, তেনেকৈ কেমেষ্ট্ৰিও আছে, এইটো কম্বো হিচাপেও পোৱা যায় ফ্লিপকাৰ্টত। ইয়াতো একেই ইয়াৰলেছ 45 ইয়েৰ্ছ প্ৰিভিয়াছ ইয়েৰ 1970 পৰা 2022লৈকে, আৰু জে ডাব্লি মেইনৰ 2013 পৰা 2022। এইটো আছিলে আমাৰ আগৰ এডিশ্যনটো, 18 এডিশ্যন, এইটো 2022লৈকে আছিলে, যোৱা বছৰলৈকে। ফিজিক্সত যেনেকৈ আছিলে কেমেষ্ট্ৰিটো ঠিক একেদৰে ক্লাছ 11 আৰু 12ৰ, এইটো ক্লাছ 11 ছেকশ্যনটো, 11 ছেকশ্যনৰ কাৰণে কুৱেশ্যনবিলাকে দি দিয়া আছিলে। প্ৰথমটো আছিলে চম বেচিক কনচেপ্ট অফ কেমেষ্ট্ৰি, ইয়াত মেজাৰমেণ্ট মূল কনচেপ্ট এণ্ড পাৰ্চেণ্টেজ কম্পজিশ্যন আছিলে, ষ্ট্ৰাকচাৰ অফ এটম আছিলে, আৰু তেনেকৈ কেমিকেল বণ্ডিং মলিকুলাৰ গোটেই চিলেবাছখন, ষ্টেটছ অফ মেটাৰ, আৰু ক্লাছ টুৱেলভৰ। আৰু ইহঁতৰ চলিউশ্যনটো বেক চাইডে থাকে, বৰ সুন্দৰকৈ দিয়া থাকে চলিউশ্যনখিনি, কনচেপ্ট ক্লিয়াৰকৈ। গতিকে এইটো নিজে পঢ়ি বুজিবৰ কাৰণে এখন খুব ভাল কিতাপ। এখন হাইড্ৰকাৰ্বন আছে ক্লাছ টুৱেলভৰ কাৰণে, ইয়াতো প্ৰথমটো আছিলে ছলিড ষ্টেট, বৰ্তমান আছাম হায়াৰ ছেকেণ্ডেৰীত এই চেপ্টাৰটো দিয়া নাই, চলিউশ্যনৰ পৰা আছে। তাৰ নেক্সটত আছিলে চলিউশ্যন চেপ্টাৰটোত, চলিউশ্যন চেপ্টাৰটোত যিমানবোৰ কুৱেশ্যন আহিছিলে গোটেই হোল চিলেবাছখন ইয়াত কভাৰ কৰা আছে। আৰু ইহঁতৰ গোটেই এনচাৰটো হিন্ট হিচাপে ইয়াত দি থৈ দিয়া আছে। চলিউশ্যনখিনি বেক চাইডে ইয়াত দিয়া আছে, খুব সুন্দৰকৈ সজোৱা আছে এখন ইয়াত চলিউশ্যনখিনি। এখন আছিল আমাৰ কেমেষ্ট্ৰি, এখন আছিল আমাৰ ফিজিক্সৰ, এতিয়া আমি তাৰপিছত আহিছোঁ মেথেমেটিক্সলৈ। মেথেমেটিক্সো পোৱা যায় এখন দিশা প্ৰকাশনৰ ইৰলেছ, ইয়াতো সুন্দৰকৈ দিয়া আছে ক্লাছ 11 আৰু ক্লাছ 12ৰ হল চিলেবাছ আৰু যিটো পৰীক্ষাত আহিছে এক্সামত। আৰু এখন 45 ইয়েৰ্ছৰ, গতিকে মেক্সিমাম কুৱেশ্যন এনেকুৱা টাইপৰে আহিব। গতিকে এখন খুব দৰকাৰী কিতাপ, খুব দৰকাৰী কিতাপ এখন। হিন্টছ এণ্ড চলিউশ্যন দিয়া আছে বহুত সুন্দৰকৈ, ক্লাছ 11ৰ দিয়া আছে, ক্লাছ 12ৰ দিয়া আছে। এতিয়া 11ত থকা ষ্টুডেণ্টে ল'লে কি হ'ব, তেওঁলোকে নিজৰ 11ৰ কনচেপ্টখিনি ক্লিয়াৰ কৰি যাব পাৰিব, আৰু ক্লাছ 12ৰখিনিয়ে দুয়োটা পাৰ্টে চাব লাগিব। গতিকে প্ৰথম ক্লাছ 12 বৰ্ডৰ কাৰণে, বৰ্ড এক্সামৰ কাৰণে নিজৰখিনি চাব লাগে, আৰু যেতিয়া এইটো প্ৰিপেৰেশ্যন কৰা হ'ব উইকেণ্ডত, তেতিয়াহ'লে ক্লাছ 11খিনি টপিক ৱাইজত চেপ্টাৰ ৱাইজত কৰি যাব পৰা যাব। খুব ভাল কিতাপ। এনেই দামটো, দামলৈ আহিছোঁ, এইখনত লিখা আছিলে 950 মেথেমেটিক্সৰখনত, ফিজিক্সৰটো আছিলে 950 আৰু কেমেষ্ট্ৰি
এখনত 900 আছিলে। কিন্তু যদি ফ্লিপকার্টৰ পৰা লোৱা হয় তেতিয়া হলে গুটে তিনিখনৰ এটা কম্বো পেক হিচাপে আহে, গুটে তিনিখন একেলগে আহে। একেলগে আহিলে অলপ ৰেহাই মূলত পোৱা যায়। আৰু সবতকৈ ভাল কথাটো হৈছে কি এই কিতাপ তিনিখনৰ লগত টপাৰ্ছ ষ্টাডি হেক্স অবিনাশ আগ্ৰৱাল আৰু এখন কিতাপ দিয়ে, এখন এখন নিজে ছেল্ফ প্ৰিপেৰেশ্যনৰ কাৰণে খুব ভাল কিতাপ। টপাৰ্ছবিলাকে কেনেকৈ পঢ়িছিলে আৰু ইয়াত কি কৰিব লাগে কি কৰিব নালাগে খুব ভাল কিতাপ। আৰু লগত আমি ইয়াৰ লগত NCERT আমাৰ কিতাপখনো দৰকাৰ, যিখন আমাৰ টেক্সট বুক হয় সেইখনো খুব দৰকাৰী এই কিতাপকেইখন। আৰু যিহেতু এতিয়া আগষ্ট মাহ, গতিকে আগষ্ট মাহৰ পৰা এতিয়া যথেষ্ট সময় আছে এইকেইমাহ বোৰ্ড প্লাছ আৰু এই পেপাৰবিলাক যদি আমি উইকেণ্ডত যদি আমি কৰি যোৱা হয় তেতিয়াহ'লে এক্সামবিলাক কোনো ড্ৰপ নিদিয়াকৈ পাছ কৰিব পৰা যাব এইকেইখন প্ৰিভিয়াছ ইয়াৰ এক্সামৰ কাৰণে। আৰু ইয়াৰ উপৰি আৰু বহুতো কিতাপ আছে কিন্তু এইকেইখন অলপ ষ্টেণ্ডাৰ্ডটো অলপ হাই হ'ব, গতিকে এইখনক বৰ্তমান কোৱা নাই। কিন্তু কোনোবা টিচাৰ সহায় ল'লে ইলেক্ট্ৰনিক প্ৰিন্সিপল 7 এডিশ্যনৰ এইখন বৰ্তমান পঢ়িব নালাগে, ক্লাছ 12ত অলপ বেছি ষ্টেণ্ডাৰ্ড হ'ব। ঠিক তেনেদৰে ডিজিটেল প্ৰিন্সিপল এপ্লিকেশ্যনো আছে লজিক চাৰ্কিটৰ, এইখনত ইয়াত এনগেটৰ IEEE নিউ চিম্বলটোও দিয়া আছে, কিন্তু এইকেইখন ক্লাছ 12ৰ কাৰণে নহয়। গতিকে মই এতিয়া ৰিকমেণ্ড কৰিম ইৰলেছ অফ ফিজিক্স দিশা প্ৰকাশনৰ আৰু কেমেষ্ট্ৰি প্লাছ লগতে মডাৰ্ণ ABC অফ ফিজিক্স আৰু লগতে আৰু এখন কিতাপ কৈ দিছোঁ SL এৰাৰ নিউ চিম্প্লিফাইড ফিজিক্স। এই কিতাপকেইখন খুব ভাল কিতাপ আৰু ইয়াৰ লগত এই কিতাপ দুখনৰ লগত NCERT টেক্সট বুক আৰু প্ৰিভিয়াছ ইয়াৰৰ কাৰণে এইকেইখন কিতাপ। এইকেইখন কিতাপ হ'লে মানে কোনো ড্ৰপ নিদিয়াকৈ এক বছৰতে কোৰ্চটো কমপ্লিট হৈ যাব, এই 6-7 মাহতে কমপ্লিট হৈ যাব। খালি তাৰ কাৰণে এটা চবতকৈ এটা ভাল প্লেন বনাব লাগে কিদৰে পঢ়িব লাগে। আৰু যেতিয়া বৰ্তমান এতিয়া আগষ্ট, ছেপ্টেম্বৰ, অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ, গতিকে এতিয়া আমাৰ হাতত 7 মাহ আছে যিকোনো এক্সাম দিবৰ কাৰণে। আৰু তাৰ লগত ষ্টাডি প্লেনৰ কাৰণে এই ষ্টাডি হেক্স এই কিতাপখন টপাৰ্ছ ষ্টাডি হেক্স এইটো কম্বো হিচাপে আহিছিলে। এইখনত কিছুমান প্লেন বনাই থৈ দিয়া আছে যে কোনটো মাহৰ পৰা কি প্ৰিপেৰেশ্যনত কেনেকৈ পঢ়িব লাগিব, মই এটা দেখুৱাই দিছোঁ ইয়াত। যিবিলাকৰ সুবিধা হ'ব পৰাপক্ষত এই কিতাপখন ল'বলৈ চেষ্টা কৰিবা। আৰু যদি কিবা টিপছ লাগে তেতিয়াহ'লে কমেণ্ট কৰিলেও হ'ব, তেতিয়া ইয়াত থকা কিছুমান টিপছ দেখুৱাই দিব চেষ্টা কৰিম। এই ষ্টাডি হেক্স কিতাপখনৰ এটা খুব ভাল পইণ্ট ইয়াত মই এটা এনেই দেখুৱাই দিছোঁ, একশ্যন প্লেন ইলাষ্ট্ৰেশ্যন। আমাক ষ্টাৰ্ট ডেট জুলাই বিগিনিং, এক্সাম ডেট এপ্ৰিলৰ 3rd week, টোটেল টাইম 9 মন্থ 2 week। এতিয়া বৰ্তমান আগষ্ট, জুলাই মাহটো আমাৰ শেষ হৈছে। লাৰ্ণিং ফেজ 7 মন্থ আৰু কনচলিডেশ্যন ফেজ 7+1 8 weeks, ৰেপিড ৰিভিউ ফেজ 10-12 days। এই কিতাপখনত কিছুমান বৰ ধুনীয়াকৈ প্লেন বনাই থৈ দিয়া আছে। ইয়েৰলি প্লেনটো ছাবজেক্ট অফ ফিজিক্স, কেমেষ্ট্ৰি, মেথছ, বায়'লজি, ডিউৰেশ্যন জুলাই, আগষ্ট, ছেপ্টেম্বৰ, অক্টোবৰ, নৱেম্বৰ, ডিচেম্বৰ, জানুৱাৰী, ফেব্ৰুৱাৰী, মাৰ্চ লাৰ্ণিং ফেজত। ইয়াত ইউনিটবিলাকৰ নাম দিয়া আছে কোনটো ইউনিটৰ। আৰু ইয়াৰ লগত যিহেতু মন্থলি প্লেন এটাও লাগিব, যিহেতু যদিহে ক্লাছ 12ৰ ষ্টুডেণ্ট হয় তেতিয়াহ'লে নিজৰ বোৰ্ড এক্সামো আছে, গতিকে তাৰ কাৰণেও পঢ়িব লাগিব। উইকলি প্লেনো বনাই থোৱা আছে লগত ডেইলি প্লেন, এইটো নিজৰ সুবিধা অনুযায়ী কিনি কৰিবলৈ। গতিকে এই কিতাপখন ল'বলৈ কওঁ মই।
আৰু প্ৰিপেৰেশ্যনৰ কাৰণে যথেষ্ট সময় আছে এতিয়া পঢ়িলে। গতিকে আজিলৈ ইমানেই, আৰু যদি কিবা টিপছৰ কথা ক'বলগীয়া থাকে কমেণ্ট কৰিলে হ'ব।